এইটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু দিৱসৰ দিনটো শিল্পী দিৱস হিচাপে পালন কৰি আহিছে। কেন্দ্ৰীয়ভাৱে আজি তেজপুৰত মানে আজি 4টা বজাত এনেকুৱা কাৰ্যসূচী আছে। কিন্তু আমাৰ ৰেচন কাৰ্ড বিতৰণৰ কাম যোৱা দিনৰ পৰা আৰম্ভ হৈছে আৰু আজি দ্বিতীয় দিনত প্ৰতিটো ঠাইতে য'ত য'ত ৰেচন কাৰ্ড বিতৰণৰ কাৰ্যসূচী হৈছে, শিল্পী দিৱস হিচাপে আমি এই মহান শিল্পীজনক সন্মান জনোৱাৰ এটা কাৰ্যসূচী ইয়াত যোগ কৰা হৈছে। তো জ্যোতিপ্ৰসাদ আগৰৱালা হ'ল আধুনিক যিটো অসমীয়া সংস্কৃতি, যি ইতিহাস যদি লিখিব লাগে জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰাই আৰম্ভ হ'ব বুলি আমি ক'ব লাগিব। যদিও মহাপুৰুষ শংকৰদেৱে ধৰ্মৰ চেতনাৰ লগে লগে সাংস্কৃতিক চেতনাও অসমত আনিছিলে, বিভিন্ন জাতি গোষ্ঠীক এনাজৰিৰে ৰাখিবৰ কাৰণে, বান্ধি ৰাখিবৰ কাৰণে, কিন্তু যিটো আধুনিক যিটো প্ৰক্ৰিয়া, যিটো কালচাৰ বা সংস্কৃতি, অসমীয়া সংস্কৃতিক বচাই ৰখা, চিনেমা নিৰ্মাণৰ পৰা আৰম্ভ কৰি পেলাই গীত লিখা, গীত ৰচনা কৰা, তো এতিয়া জ্যোতিপ্ৰসাদ আগৰৱালাই আৰম্ভ কৰা বুলি আমি ক'ব লাগিব। আৰু তেখেতৰ অৱদান আজি মানে খুব সীমাহীনভাৱে আমি ক'ব লাগে আৰু তেখেতক স্মৰণ নকৰাকৈ অসমীয়া সংস্কৃতি হ'বই নোৱাৰে। আজি 3জন পুৰণা ব্যক্তিৰ নাম আমি সদায় মুখত লওঁ, এইটো হ'ল যে জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা আৰু বিষ্ণুপ্ৰসাদ ৰাভা। যিয়ে নহওক, আজি তেখেতৰ এই মহান শিল্পীজনৰ মৃত্যু দিৱসত মৰ্তৰবৰ পৰাও মই ৰাইজৰ হৈ অন্তৰৰ পৰা শ্ৰদ্ধা নিবেদন কৰোঁ। আৰু আজি যিটো অসম চৰকাৰে আঁচনি এটা লৈ, ভাৰত চৰকাৰৰ আঁচনি, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ অধীনত আৰু অসম চৰকাৰে এটা লক্ষ্য লৈ পেলাই ৰেচন কাৰ্ড বিতৰণৰ কাম আজি লৈছে। যে বাক্সা জিলাত আজি প্ৰায় মই মানাস যিটো বিধানসভা সমষ্টি, বাক্সা জিলা 11,492খন বাক্সা মহকুমা, কেশালবাৰী মহকুমা হিচাপে এটা টাৰ্গেট আছে, প্ৰায় 51,000 হিতাধিকাৰী ইয়াত লাভ পাব। কিন্তু আজিৰ কাৰ্যসূচীৰ জৰিয়তে 41 নম্বৰ মানাস বিধানসভা সমষ্টি, নৱগঠিত মানাস বিধানসভা সমষ্টিত প্ৰায় 9,686 ৰেচন কাৰ্ড আমি বিতৰণ কৰিব আৰু তাতে হিতাধিকাৰী হিচাপে 48,000তকৈ বেছি হিতাধিকাৰীয়ে লাভান্বিত হ'ব। তাৰ মুঠ মানে 25টা BCDC আৰু 221খন যিটো সুলভ মূল্যৰ দোকান ইয়াতে উপলব্ধ হ'ব। ৰেচন কাৰ্ড হ'ল যে আমাৰ ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ড, যিটো এটা পৰিকল্পনা ভাৰত চৰকাৰ বা নৰেন্দ্ৰ মোদীয়ে লৈছে। প্ৰতিজন নাগৰিকৰ হাতত ৰেচন কাৰ্ড থাকক, কিন্তু তাৰে ভিতৰত বিশেষ শ্ৰেণীৰ কেইজনমানক আমি বিনামূলীয়া চাউল দিয়াৰ ব্যৱস্থা কৰিব লাগে, যিসকলৰ আৰ্থিক অৱস্থা আজিও মানে এটা সকাহ বা সহায়ৰ প্ৰয়োজন। বিশেষকৈ ক'ভিডৰ সময়ত প্ৰায় মানে 5 কেজিকৈ বিনামূলীয়া চাউল দিয়াৰ যিটো প্ৰধানমন্ত্ৰী গৰীব কল্যাণ আঁচনি, তাৰ আধাৰত মানে চাউল দিয়া হৈছিলে, যথেষ্ট সহায়ক হৈছিল। আৰু অসমত লক্ষ্যটো হ'ল, প্ৰায় কেন্দ্ৰ চৰকাৰে বান্ধি দিয়া লক্ষ্য হ'ল যে 2,52,00,000, কিন্তু আমাৰ এতিয়া হিতাধিকাৰীৰ সংখ্যা হৈছে 2 কোটি আৰু আজি 42,00,000 আকৌ লক্ষ্য স্থিৰ কৰা হৈছে আৰু 20,00,000মান প্ৰথম পৰ্যায়ত এইটো ৰেচন কাৰ্ডটো দিয়াৰ কাৰণে ব্যৱস্থা কৰিব। বৰ্তমান 10,00,000মানৰ এটা টাৰ্গেট স্থিৰ কৰা হৈছে, বাকী যিবিলাকে পোৱা নাই তেওঁলোকেও পাব। এতিয়া ৰেচন কাৰ্ডটো হ'ল যে তাৎপৰ্যটো, ৰেচন কাৰ্ড যাৰ হাতত থাকিব আয়ুষ্মান ভাৰত কাৰ্ড পাব, তেওঁ 5,00,000 পৰ্যন্ত বিনামূলীয়া চিকিৎসাৰ ব্যৱস্থা পায়। আৰু এটা হ'ল উজ্বলা যোজনা, যিটো গেছ চিলিণ্ডাৰ পায় আৰু গেছ পাইপ কানেকশ্যন পাই যায়। এই ওৱান নেশ্যন ওৱান কাৰ্ড এটা আইডিয়া চলি আছে, এটা প্ৰচেছ চলি আছে, আৰু ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ড, এইটো ডাঙৰ এটা পৰিৱৰ্তন দেশৰ ভিতৰতে আনি আছে। আৰু 2047 চনত ভাৰতত সম্পূৰ্ণভাৱে বিকশিত ভাৰত, বিকশিত দেশ হিচাপে আমি যে প্ৰতিষ্ঠা কৰিব লাগে আৰু বিশ্বৰ ভিতৰত তৃতীয় মানে অৰ্থনৈতিক মানে শক্তি, মানে চাইনাৰ পিছতে ভাৰতৰ স্থান হ'ব লাগে, সেই লক্ষ্য লৈ পেলাই ভাৰত চৰকাৰ আজি আগবাঢ়ি গৈ আছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত। এইকাৰণে মই বৰ্তমান যিটো ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, তেখেতলৈ মোৰ অন্তৰৰ পৰাই ধন্যবাদ দিছোঁ ৰাইজৰ হৈ পেলাই।
অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তেখেতৰ যেটো অবিরাম যাত্রা আর দিনে রাতে কষ্ট করে পেলায় আসনিবিলাক রূপায়ণ করেছে আর নতুন নতুন আসনি লৈছে তার কারণেও ডক্টর হিমন্ত বিশ্ব শর্মালৈ অসমবাসী রাইজে কৃতজ্ঞ আর মই মোৰ ব্যক্তিগত তৰফৰ পৰা মই তেখেতক অশেষ ধন্যবাদ দিছো আর শ্রদ্ধা জানাইছো আর বর্তমান বিটিআর অঞ্চলত বিটিআরৰ মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ো অসম সরকার আর কেন্দ্র সরকারের গোটেইবোৰ আসনে ইয়াত রূপায়ণ করার ক্ষেত্রত মানে অগ্রণী ভূমিকা লৈ আছে তেখেতলৈও মোৰ তৰফৰ পৰা।